তো হ্যালো, কি খবর আপনার সকলোৰে? সো এইকেইদিন ভাবিছে যে হিচাপ ব্লগ চব দিয়া নাই, ক'ত গ'ল? তো থাম্বনেইল দেখিছে সকলোৱে গম পাইছে যে কি অৱস্থাত মই পৰি আছিলোঁ, কেনেকুৱা কি মানে যেনে তেনে এইকেইদিনত বেড ৰেষ্টৰ পৰা উঠিব যেনে তেনে পাইছোঁ, থিয় হ'ব পাইছোঁ, নহ'লেতো লগত 20 মিনিট ঠেলি দিয়া মানুহ এটা লাগিবই, মানে মানে অৱস্থা এনেকুৱা হৈছিলে। এইকেইদিন মানে কমকতে মানে মোৰ চাৰ্জ এটা আছিলে, অপাৰেচন এটা হৈ গ'ল। সো অপাৰেচনটো ঠিকে ঠিকে গ'ল, তথাপিও এইকেইদিন যেনে তেনে উঠিছোঁ। আৰু সেইটো কাৰণে মানে তাতে বিজি আছিলোঁ, লগতে এডিট কৰিবলৈও সময় পোৱা নাই। সেইটো যিটো মোবাইলতে ভিডিঅ' কৰি আছোঁ সেইটো মোবাইলতে শ্বুট কৰোঁ, তাতে এডিট কৰোঁ, চাৰ্জ থাকে, কেতিয়াবা কিবা কিবি হয়। সেইকাৰণে নতুন এটা টেবলেট এটা অৰ্ডাৰ দিছোঁ, এতিয়া বিগ বিলিয়ন ডে চলি আছে, সেইটো কাৰণে অফাৰত আনিব দিছোঁ, তাতে এডিট কৰিম, তেতিয়া টাইমটো ইয়াত কমিব। সেইটো কাৰণে দিব পৰা নাই, এডিট কৰিব পৰা নাই, বহুতখিনি ভিডিঅ' আছে দিবলৈ, দেখাবলৈ আপোনাৰ সকলোকে, মানে বহুত বহুতখিনি আছে, মই সময় পোৱা নাই। লগতে অপাৰেচনৰ কাৰণেও মই বহুত দিন বেণ্ডেজত আছোঁ, মানে উঠিবলৈ পৰাই নাছিলোঁ। চ' এইকেইদিনতে উঠিছোঁহে, চ' অলপ চলপ ভালকৈ ভাল পায়। তথাপিও অপাৰেচন হোৱাৰ পিছত মোৰ এনেকুৱা হ'ল, এতিয়া ক'তো এতিয়া পাহাৰীয়া এলেকা ক'ব মানে দূৰ জেগাত ট্ৰেভেল কৰিবলৈ ভালকৈ নোৱাৰিম এমাহ এবছৰমানলৈকে। মোৰ মানে খুব পাহাৰীয়া এলেকাত খুব দেখাওঁ, গৈ পিনে পাহাৰত ঠিক হ'ল তেনেকুৱা বহুতো বুঠেই নোৱাৰোঁ, এক ডেৰ বছৰলৈকে মোৰ লাগি গ'ল মানে একদম। চ' তথাপিও মোৰ ভিডিঅ'টো দি থাকিম আপোনাৰ, মানে ব্লগ দেখাই থাকিম আপোনাৰ, কিমান পাওঁ যিমান পাওঁ, ফ্লুট ব্লগিঙে হওক যি হওক, তেনেকৈ এক্সেট্ৰা জীৱন যি টি পাৰোঁ তেনেকৈ দি থাকিবলৈ চেষ্টা কৰিম। আমাৰ গোলাঘাটত যিমান যি আছে সৰু সুৰাকৈ যিমান যিমান চেষ্টা কৰোঁ দেখুৱাম আপোনাৰ সকলোকে। আৰু লগতে আৰু কি আৰু, মোৰ এতিয়া চবতকৈ বেছি প্লেন আছিলে জুকো বুলি যাবলৈ, জুকো বুলি কেঞ্চেল হৈ গ'লগৈ, নোৱাৰোঁ জুকো বুলি যাবলৈ। এতিয়া এইটো অৱস্থাততো জুকো বুলি নোৱাৰোঁ, জুকো বুলি যাবলৈ মানে 8000 ষ্টেপ ফুট ষ্টেপ খোজকাঢ়িবলৈ যোনজনে বা সি যাব যদি মন আছে সেইবোৰলৈ যাব পাৰিব। 8000 ফুট ষ্টেপ ধেমালি নহয়। সেইটো কাৰণে মই মানে অলপ প্ৰেক্টিছ কৰিছিলোঁ যে যাম যাম ভাবিছিলোঁ, তো যাব নোৱাৰোঁ, এতিয়াতো মই এক ডেৰ বছৰলৈকে ভাবিবই নোৱাৰোঁ। আৰু লগতে কেদাৰনাথো যাম ভাবিছিলোঁ, কেদাৰনাথো নোৱাৰোঁ মানে একোৱে নোৱাৰোঁ এতিয়া খোজকাঢ়িবলৈ ইমান দূৰ। কেদাৰনাথটো 16 কিলোমিটাৰ হয় এইপিনে দিল্লীৰ পৰা কেনেকৈ এনেকৈ, মানে খোজকাঢ়িবলৈ 16 কিলোমিটাৰ, 10 কিলোমিটাৰ খোজকাঢ়িছোঁ, 16 কিলোমিটাৰ এই অৱস্থাততো 16 কিলোমিটাৰ মোৰ চেচি হ'ব, চাগে নোৱাৰোঁ। তথাপিও ভাল হ'লে গৈ ভাল ভালকৈ দেখামগৈ, মোৰ বহুত বহুত প্লেন আছে, ভাল হ'লে ভালকৈ। চ' ফুৰিবতো ঢেৰ পাই থাকিম, কিন্তু অৱস্থা বেয়া হ'লেতো যাব নোৱাৰিম ন ক'তো। চ' এই আছে বিভিন্ন বহুতে লৈছে বস্তু লওক সোনকালে সোনকালে, মোক কাৰণ ক্ৰেডিট কাৰ্ড আছে, ক্ৰেডিট কাৰ্ড দি মই EMI-ত পাওঁ, সেইকাৰণে বেছিকৈ লৈছোঁ, কাৰণ মান্থলি দিবলৈ একো গাত নালাগে। লগতে এতিয়া আৰু লগতে ইমান দিন এবছৰলৈকে ৱেইট কৰিব লাগিব মই জুকো বুলি যাবলৈ, কিমান দিনৰ পৰা ভাবি আছিলোঁ জুকো বুলি যাম, এয়া অৱস্থা হ'ল, নাজানো কি হ'ল। চ' ৱেইট কৰক নেক্সট ভিডিঅ'ৰ কাৰণে, আজি এনেই ঘৰতে আহি এনেই সৰুকৈ আপুনি বনাম ক'লোঁ যে মই ইমান দিন ব্লগ দিব পৰা নাই আপোনালোককে, আৰু বহুত দিন হ'ল দিয়াও নাই। চ' সোনকালে সোনকালে দিম, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰিলে ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো টিপি থ'ব, তেতিয়া নটিফিকেশ্যন যেতিয়াই মোৰ ভিডিঅ' আপলোড কৰিম লগালগ আপোনালোকে নটিফিকেশ্যন পাব, তো চাব পাৰিব, তো ডাইৰেক্ট চাৰ্জ কৰিব নালাগে, তো নটিফিকেশ্যন পাব, তো ছাবস্ক্ৰাইব কৰি থ'ব মোৰ চেনেলটো। লগতে চেষ্টা কৰি আছোঁ আপোনালোকৰ ভাল ভাল ভিডিঅ' দেখাবলৈ আৰু ব্লগ দেখাবলৈ, যদি কিবা এটা তাত যদি মাজতে ভুল হয় বেয়া নাপাব, মানো ভালকৈ এক্সপিৰিয়েঞ্চ নাই, তথাপিও চেষ্টা কৰি আছোঁ যিমান পাওঁ দেখাবলৈ আপোনালোকে। চ' ভালকৈ ভাল হৈ লওক, এতিয়াতো ভাল হৈ লওক, তাৰপিছত ভালকৈ গৈ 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 দেখুৱাম আপোনালোকে। চ' ইয়াতে আজি এনেই ফুৰা ব্লগটোকে সামৰি দিছোঁ, এনেই ঘৰতে ব'ৰ হৈ আছিলোঁ, মানে কি কওঁ নকওঁ আছিলোঁ, বহুত দিন আপোনালোকক লগ পোৱা নাই, কওঁ দিওঁ যে ইমান দিন পিছত আহিম ব্লগটো দিম বুলি। লগতে একো খাবও পোৱা নাই, বইল ভাত খাই আছোঁ, বইল ভাত খাই চবতকৈ বেয়া পাওঁ, বইল ভাত খাই আছোঁ জানেনে, মানে কি ক'ম আৰু, মই মানে এনেকুৱা দিন যে দেখা পৰিব ভবা নাছিলোঁ। ক'বলৈ গ'লে মই খাই বেছি ভাত পাওঁ, মই ফাষ্টফুড বুলি নহয়, বাহিৰৰ বস্তু যি হওক মানে বাহিৰৰ এটা টেষ্টেই থাকে ন, কিছুমান বাহিৰে বনোৱা বস্তু বহুতকৈ টেষ্ট লাগে, এতিয়া বাহিৰৰ কলিকতাই হওক দিল্লী হওক বোলে
মানে ইউটিউবত চাই থাকোঁ যে ইমান খোৱা বস্তু ইমান টেষ্টি টেষ্টি লাগে, লোভে লাগে যে দেখিলে, কিন্তু নিজেও খাব মন যায়। কিন্তু সেই খা যে এফেক্ট কৰে বুলি ভবা নাছিলোঁ, এনেকৈ এফেক্ট কৰিলে এতিয়া, তথাপিও ভাল হ'লেতো আকৌ খাব পাৰিম, খালি এবাৰ লিমিটত, লিমিট নহয় অকণমান মাজত থাকি আৰু। চ' ইয়াতে এনেই ব্লগটো আজি সামৰি দিছোঁ, চ' বাই বাই, ইয়াতে সামৰিছোঁ ব্লগটো, আপোনালোকৰ লগ পালোঁ এনেই অকণমান সময় কথালোঁ। আৰু সোনকালে সোনকালে এতিয়া ব্লিক বিলিন আৰম্ভ চলি আছে, 10 তাৰিখলৈকে আছে, সোনকালে সোনকালে কিবা কিবি শ্বপিং কৰিব আছে সোনকালে সোনকালে কৰক, মই গৈ কৰোঁগৈ, আৰু দুটামান বস্তু ল'ব আছে, সেইকেইটা লৈ লওঁগৈ। চ' বাই বাই, পুনৰ আহিম নতুন এটা ভিডিঅ'লৈ আপোনাৰ সকলো আগত। সোনকালে সোনকালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন টিপিব নাপাহৰিব।